নীতৰ প্ৰস্তকাকত ফাদিলৰ তদন্ত অব্যাহত সিবিআইৰ জালত পাটনা এমছৰ তিনি শিক্ষার্থী এমবিবিএছ পাঠ্যক্রমৰ শিক্ষার্থী তিনিওজন তিনিওজন ছাত্রৰ ল্যাপটপ আৰু মোবাইল ইতিমধ্যে জব্দ কৰিছে বুলি জানিব পৰা গৈছে ছাত্র তিনিজনৰ কোঠাটো তালাচী চলাই সিল কৰিছে সিবিআই 2021ৰ এমবিবিএছৰ পাঠ্যক্রমত নামভৰ্তি কৰিছিল তিনিও ছাত্রই সম্প্ৰতি তিনিওজনকে সোধা-পোছা অব্যাহত ৰাখিছে সিবিআই এই তিনি ছাত্রৰ যোগসূত্র ইতিমধ্যে লাভ কৰিছে অনুসন্ধানকাৰী দলে আৰু সেই সন্দৰ্ভতে ইতিমধ্যে এমবিবিএছৰ পাঠ্যক্ৰম গ্ৰহণ কৰি থকা সেই তিনিগৰাকী শিক্ষাৰ্থীক সোধা-পোছা অব্যাহত ৰাখিছে নীতৰ প্ৰস্তকাকত ফাদিলৰ এইদৰে তদন্ত প্ৰক্ৰিয়া এটা ক্ষিপ্ৰ গতিৰে আগবাঢ়িছে সিবিআইৰ জালত পৰিছে এবাৰ পাটনা এমছৰ তিনিগৰাকীকৈ শিক্ষাৰ্থী এই তিনিগৰাকী শিক্ষাৰ্থীয়ে এমবিবিএছৰ পাঠ্যক্ৰম গ্ৰহণ কৰি আছে লেপটপ আৰু মোবাইল তিনিওজনৰে জব্দ কৰা হৈছে বুলি জানিব পৰা গৈছে আনকি ছাত্ৰকেইজনৰ কোঠাটো তালাচী চলাই সিবিআইয়ে সিল কৰি দিছে 2021ৰ এমবিবিএছ পাঠ্যক্ৰমত তিনি ছাত্ৰই নামভৰ্তি কৰিছিল সম্প্ৰতি সোধা-পোছা অব্যাহত ৰাখিছে সিবিআই আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত